হালুৱাটিঙৰ এজন শিক্ষকৰ মহানুভৱতা। আমাৰ সমাজত এনে কিছু লোক আছে যি নেকি নিজৰ পৰিয়াল, নিজৰ ককাই ভাই থকা স্বত্তেও আনৰ কাৰণে চিন্তা কৰে। তেনে এজন লোক হ'ল শিৱসাগৰ জিলাৰ আমগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত টিফুক বঙালী গাৰীগাঁৱৰ বাসিন্দা তথা বঙালী গাৰীগাঁও মধ্য ইংৰাজী বিদ্যালয়ৰ সত্য অৱসৰ গ্ৰহণ কৰা প্ৰধান শিক্ষক সাধন ৰয়। শিৱসাগৰ জিলাৰ আমগুৰি ৰাজচক্ৰৰ অন্তৰ্গত অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চল বঙালী গাৰীগাঁৱত সেই সময়ত কোনো বিদ্যালয় নাছিল। সেয়েহে 1991 চনত স্থানীয় ৰাইজৰ সহযোগত আৰু অজিত বাইলুং গ্ৰীণ দোলাকাষৰীয়া নামেৰে এজন যুৱকৰ সহযোগত বঙালী গাৰীগাঁৱত বঙালী গাৰীগাঁও মধ্য ইংৰাজী বিদ্যালয়খন প্ৰতিষ্ঠা কৰা হয়। আৰু তেতিয়াৰ পৰাই সাধন ৰয়ে 2020 চনৰ 31 ছেপ্টেম্বৰলৈকে প্ৰধান শিক্ষক হিচাপে সেৱা আগবঢ়াই অৱসৰ লয়। অৱসৰ গ্ৰহণৰ সময়লৈকে বিদ্যালয়খন অপ্ৰাদেশিকৃত হিচাপে থাকি যোৱাত তেখেতে অৰ্থ সংকটত ভুগিবলগীয়া হয়। উল্লেখযোগ্য যে বিদ্যালয়ত কৰ্মৰত প্ৰতিষ্ঠাপক শিক্ষকসকলৰ লগতে পৰৱৰ্তী কালত যোগদান কৰা শিক্ষকসকলক লৈ মুঠ 6 জন শিক্ষক শিক্ষয়িত্ৰী থাকিলেও 1917 চনৰ নতুন শিক্ষানীতি অনুসৰি কেৱল মাথো 3 জন শিক্ষক নিযুক্তিৰ ব্যৱস্থা থকাত তেখেতে 2018 চনতে তেখেতৰ পদ প্ৰাদেশিকৰণৰ বাবে প্ৰেৰণ কৰিব নালাগে বুলি জিলা প্ৰাথমিক শিক্ষা বিষয়াক লিখিতভাৱে জনাই দিয়ে। সাধন ৰয় নাম যদি পদ প্ৰাদেশিকৰণৰ বাবে প্ৰেৰণ কৰিলেহেঁতেন তেতিয়া আন এজন শিক্ষকৰ পদ নহ'লহেঁতেন। অন্যহাতে সাধন ৰয় বিদ্যালয়খন প্ৰতিষ্ঠাকালৰে পৰা প্ৰধান শিক্ষক হিচাপে বিনা বেতনেৰে যি সেৱা আগবঢ়ালে তাক দেখি স্থানীয় ৰাইজে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছে। আমি মানে মুঠতে 1990 চনতে বঙালী গাৰীগাঁও মধ্য ইংৰাজী বিদ্যালয় আমি প্ৰতিষ্ঠা কৰোঁ। আৰু এই প্ৰতিষ্ঠাৰ কাৰণে মই তাৰ আগতে 8 বছৰ নাগালেণ্ডত শিক্ষক হিচাপে চাকৰি কৰি আছিলোঁ। তাৰপিছত ইয়াতলৈ যেতিয়া আহিলোঁ, অহাৰ পিছত আমাৰ 2জন যুৱক বিশেষকৈ শ্ৰী অজিত বাইলুং আৰু শ্ৰী গিৰীণ দোলাকাষৰীয়া দুয়োজনে এই অঞ্চলৰ বৃহৎ অঞ্চলটোৰ দেখে যে ইয়াত কোনো ল'ৰা ছোৱালীবিলাকক শিক্ষা প্ৰদান কৰিবৰ কাৰণে মধ্য ইংৰাজী বিদ্যালয় পৰ্যায়ৰ কোনো বিদ্যালয় নাছিল আৰু নথকাৰ কাৰণে তেওঁলোকে স্থানীয় ৰাইজৰ সহায় সহযোগিতা বিচাৰে। আৰু ময়ো সেই সময়ত নাগালেণ্ডৰ পৰা আহি উপস্থিত হোৱাত আমাৰ আটাইৰে পৰিশ্ৰমত আমি বঙালী গাৰীগাঁও মধ্য ইংৰাজী বিদ্যালয় প্ৰতিষ্ঠা কৰোঁ। আৰু সেই সময়ত এই অঞ্চলত স্নাতক ডিগ্ৰীধাৰী কোনো নথকাৰ কাৰণে প্ৰধান শিক্ষক হিচাপে মোক দায়িত্ব অৰ্পণ কৰে আৰু তেতিয়াৰ পৰা প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক হিচাপে মই কাৰ্যনিৰ্বাহ কৰোঁ। আমাৰ আগৰ শিক্ষানীতি অনুসৰি 5+1 5জন শিক্ষক আৰু 1গৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নিযুক্তিৰ ব্যৱস্থা আছিল। কিন্তু বৰ্তমান চৰকাৰে 1917 চনত নতুন শিক্ষানীতি প্ৰৱৰ্তন কৰাৰ লগে লগে মধ্য ইংৰাজী বিদ্যালয়বিলাকত 3+1 ব্যৱস্থাটা প্ৰৱৰ্তন কৰে আৰু সেই অনুসৰি আমাৰ শিক্ষকৰ সংখ্যা হ্ৰাস কৰিবলৈ লয়। তেতিয়া মোৰ যিহেতু কাৰ্যকাল বৰ বেছি দিন নাছিল, 1917 চনৰ পৰা 2020 চনত অৱসৰ গ্ৰহণৰ সময় চমু চাপিছিল, সেইকাৰণে মই বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিলোঁ যে মোৰ পদটো প্ৰাদেশিকৰণৰ কাৰণে প্ৰেৰণ কৰিব নালাগে, মোৰ পৰিৱৰ্তে অন্য এজনক পদ প্ৰাদেশিকৰণ কৰিব লাগে। আৰু আমাৰ বিদ্যালয়ত যিহেতু 141জন ছাত্ৰ ছাত্ৰী আছে, গতিকে আমি অতিৰিক্ত শিক্ষক এজন পাম আৰু সেইকাৰণেই মোৰ পদটো প্ৰাদেশিকৰণৰ কাৰণে প্ৰেৰণ কৰা নহ'ল। কিন্তু মই তেওঁলোকৰ অনুমতি সাপেক্ষে আৰু পৰিচালনা সমিতিৰ অনুৰোধত মই অৱসৰকালীন সময়লৈকে 2020 চনৰ 31 ছেপ্টেম্বৰ তাৰিখে মই অৱসৰ গ্ৰহণ কৰোঁ আৰু বিদ্যালয়খন তেতিয়ালৈকে প্ৰাদেশিকৰণ নোহোৱাত মই তেতিয়াৰ পৰাই
তেতিয়ালৈকে প্রধান শিক্ষক হিসাবে কার্যনির্বাহ করু আর তারপর মানে অবসর গ্রহণ করি। সরকার সমূহে আমার বিদ্যালয়খনের যখন ছাত্র ছাত্রী গোল বর্তমান কোনোবা আরক্ষী বিভাগত কোনোবা অন্যান্য বিভাগত কোনোবাই এম ফিললৈকে করিলে, কিন্তু আমার যখন শিক্ষক শিক্ষয়িত্রীয়ে ইয়াত শ্রমদান করিলে তেওঁলোকৰ কিন্তু বর্তমান মই কৈ থকাৰ মুহূর্তলৈকে বিদ্যালয়খন প্রাদেশিকরণ নোহাত যথেষ্ট আর্থিক অনাটনত ভুগিবলগীয়া হৈছে আর পরিয়ালর আন সদস্যর ওপর নির্ভরশীল হয়ে থাকিবলগীয়া হৈছে। নামটিৰ পৰা ৰিন্টু হেন যোৱা রিপোর্ট, অসম টুডে।